आकाशवाणी गुवाहाटी डिब्रू सैखवा राष्ट्रीय उद्यानर भेटीत এতিয়া আগবঢ়াইছো এখনি প্ৰামাণ্য আলেখ্য ডিব্ৰু চৈখোৱা। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান বৰ্তমান সময়ত আন্তৰ্জাতিকভাৱে প্ৰকৃতিৰ সৈতে মানুহৰ সহাৱস্থান এটি আলোচিত বিষয় হৈ পৰিছে। ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানে অসমৰ বিভিন্ন স্পৰ্শকাতৰ অঞ্চলত অৱস্থিত ৰাষ্ট্ৰীয় উদ্যানসমূহৰ পরিবেশ সংরক্ষণত গুরুত্ব আরোপ করেছে। সেইসমূহৰ ভিতৰত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখনেও স্থান লাভ কৰিছে। আমি গৈছিলো তিনিচুকীয়াত অৱস্থিত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানলৈ। তিনিচুকীয়া চহৰৰ পৰা প্ৰায় 12 কিলোমিটাৰ উত্তৰে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন অৱস্থিত। ইয়াৰ মাটিকালি 350 বৰ্গ কিলোমিটাৰ। 1999 চনত ৰাষ্ট্ৰীয় উদ্যান স্বৰূপে স্বীকৃতি পোৱা ডিব্ৰু চৈখোৱাক উত্তৰে ব্ৰহ্মপুত্ৰ আৰু লোহিত নদীয়ে আৰু দক্ষিণে ডিব্ৰু নদীয়ে আৱৰি আছে। 1890 চনত ডিব্ৰু সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষিত হৈছিল। আনহাতে চৈখোৱা সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষিত হৈছিল 1929 চনত। আমি বৰ্তমানে ডিব্ৰু চৈখোৱা ঘাটৰ পাৰিপাৰ্শ্বিক যিটো অঞ্চল সেই অঞ্চলত আহি উপস্থিত হৈছোহি। আৰু এই অঞ্চলতে বিভিন্নখন গাঁৱৰ যিসকল বাসিন্দা তেওঁলোকক লগ পাইছো আমি। আৰু আমি জানো যে এই পাৰিপাৰ্শ্বিক অঞ্চলটোৰ যি সতেজতা, সেই সতেজতা ৰক্ষাৰ কাৰণে সকলো গাঁওবাসীৰ মাজতে সচেতনতা বৃদ্ধিৰ বাবে ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানৰ তৰফৰ পৰা বিশেষ কাৰ্য ব্যৱস্থা হাতত লোৱা হৈছে। এই বিষয়ে আমি কথা পাতিছো এইখন গাঁৱৰে এগৰাকী বাসিন্দা। নমস্কাৰ, মোৰ নাম শ্ৰী হীৰেণ সেনাপতি। আমাৰ এইখন যিটো নতুন নগৰ ইক ডেভেলপমেণ্ট কমিটি, মই প্ৰেচিডেণ্ট হয়। ইক ডেভেলপমেণ্ট কমিটি বুজাই কওকচোন। ইক ডেভেলপমেণ্ট কমিটি এনেকুৱা এটা হল, এইটো ফৰেষ্ট ডিপাৰ্টমেণ্টে আগত কিছুমান কৰিছিলে জইণ্ট ফৰেষ্ট মেনেজমেণ্ট বুলি, এতিয়া আকৌ নতুনকৈ কিছুমান কৰিছে 2015 চনত আমাৰ সন্মানীয় মৃদুল কুমাৰ ধৰ ডি অফিচাৰ প্ৰচেষ্টাত। মানে কিছুমান ইক ডেভেলপমেণ্ট কমিটি বুলি কিছুমান কমিটি নেশ্যনেল পাৰ্কৰ এনেকে কিছুমান ৰিজাৰ্ভ ফৰেষ্ট এইবিলাকৰ দাঁতি কাষৰীয়া অঞ্চলবিলাকত কিছুমান কমিটি গঠন কৰিছে। কমিটিবিলাকৰ এনেকুৱা উদ্দেশ্য হল, মানে ধৰক যিবিলাক মানে কিছুমান মানুহ ধৰক জংঘলত নিৰ্ভৰ কৰি পেলাই জীৱিকা নিৰ্বাহ কৰে, ঠিক তেনেকুৱা কিছুমান মানুহক মানে জীৱিকা সন্ধান দিবৰ বাবে মানে এই কিছুমান আঁচনি প্ৰস্তুত কৰিছে। মানে মানে ধৰক মানে বনজ সম্পদটোৰ প্ৰথম কথা ৰক্ষা কৰিব আৰু ৰক্ষা কৰি পেলাই তাৰ পিছতো গাঁওবাসীয়ে নিজৰ জীৱিকা যাতে চলাই যাব পাৰে, সেইটো হল মূল লক্ষ্য। দুটা কাৰণ মানে তাত হেৰি হয়। মানে ঠিক তেনেদৰে ইক ডেভেলপমেণ্ট কমিটিৰ ফালৰ পৰা আমি কিছুমান কাম তেনেধৰণে আগবঢ়াইছো। ইয়াত টুৰিজিমৰ কাম আমি আগবঢ়াইছো ডিব্ৰু চৈখোৱা অঞ্চলত। যথেষ্ট পৰ্যটক আহে ইয়াত, পৰ্যটকবিলাকক মানে সা সুবিধা কৰি দিব লাগে, বটত ফুৰা চকা। আমাৰ ইয়াতে মানে খুব আগৰ পৰাই ৰিলেটেড মানে এই টুৰিজিমৰ ক্ষেত্ৰত কিছুমান ল'ৰাবিলাক লোকেল গাইড হিচাপে কাম কৰি আহিছে। এইবিলাকক আমি কেনেধৰণে কত কেনেকে নিয়োগ কৰিব পৰা যায় তেনেধৰণে কাম কৰিছো। গুৱাহাটীৰ IIE এই অনুষ্ঠানটোৰ পৰা আমি নতুন এটা আমি উদ্যোগ আৰম্ভ কৰিছো। মেটেকাৰ পৰা বেগ, টুপি এনেকুৱা ধৰণৰ কিছুমান সামগ্ৰী বনোৱা হয়। ডিব্ৰু চৈখোৱা ঘাট পৰ্যটকৰ কাৰণে অতি আকৰ্ষণীয় এখন স্থান, গতিকে এই আকৰ্ষণীয় পৰ্যটনস্থলীক আমি সজাই পৰাই তুলি একেদৰেই ৰাখিব লাগিব আৰু তাৰ কাৰণে গাঁওবাসীৰ সহযোগিতা একান্তই আৱশ্যক, নহয় জানো? কিন্তু তাৰ মাজতে গাঁওবাসীৰ জীৱিকা অৰ্জনৰ যিবিলাক বিভিন্ন বাট খোলা আছে, বনজ সম্পদ ধ্বংস নকৰি বনজ সম্পদক ৰক্ষা কৰি তাৰ বিকল্প হিচাপে গাঁওবাসীয়ে নতুন নতুন কিছুমান শিকিব লাগিব, নহয় জানো? জীৱন নিৰ্বাহ প্ৰণালী যাতে চলাই যাব পাৰে আৰু সেইকাৰণেই বিভিন্ন যিবিলাক ট্ৰেইনিং আপোনালোকক দিয়া হৈছে, নহয় জানো? ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানেও এই দিশত কিছুমান কাম কৰিছে। এই দিশত আপোনালোকৰ যিখন পাৰিপাৰ্শ্বিকতা ৰক্ষা যিখন কমিটি, সেই কমিটিয়ে ভৱিষ্যতে আৰু কি কি কৰিব পাৰে এই ধৰণৰ কিবা মনলৈ চিন্তা আহে নেকি? আমি এতিয়া প্ৰথম পৰ্যায়ত ইক টুৰিজিম উন্নয়নৰ কিছুমান কাম কৰিছো। তাৰপিছতে দ্বিতীয়তে আমাৰ যিটো এই মেটেকাৰ উদ্যোগটো আমি বঢ়াই নিয়াত আহি কৰিছো। আৰু ভৱিষ্যত পৰিকল্পনা কিছুমান আছে আমাৰ, এটা আমাৰ হস্ততাঁত কেন্দ্ৰ আৰু আমাৰ ইয়াতে এটা বিক্ৰী কেন্দ্ৰ মানে এটা স্থাপন কৰি, খুব যিহেতু আমাৰ ইয়াতে পৰ্যটকৰ সংখ্যা খুব বেছি হয়, ইয়াত উৎপাদন কৰা সামগ্ৰীবিলাক তাতে পৰ্যটকবিলাকে খুব ভালদৰে ইয়াৰ পৰা চাই মেলি কিনি লৈ যাব পাৰে, তেনেকুৱা এটা বিক্ৰী কেন্দ্ৰ এটা স্থাপন কৰা পৰিকল্পনা কৰি আছো আমি। মোৰ নাম শ্ৰী কেশৱ শইকীয়া, মই গুজান EDC সভাপতি।
আপনার নিউ তিনিচুকীয়া রেলওয়ে স্টেশনের পরে আমার গুজানলে প্রায় 11 কিলোমিটার দূরত্ব পড়ে আর আপনার ডিব্রুগড় মোহনবাড়ি এয়ারপোর্টের পর যদি আসব বিচারে এয়ারপোর্টের পর 50 কিলোমিটার প্রায় দূরত্ব অতিক্রম করব ডিব্রু সৈখোৱা কাষতে আমার গুজান রেঞ্জ লাগি আছে তাতে আমার ইনফরমেশন সেন্টার যেহেতু কইসু তাতে থকা মেলা ব্যবস্থা খাওয়া পর ব্যবস্থার কারণে আমি রেস্টুরেন্ট পর্যন্ত আমি তাত ইডিসি হয়ে আমি নির্মাণ করছো তার মাজতে আমি বিভিন্ন ধরনের প্যাকেজ এটা আমি তৈরি করছো যাতে কেনে ধরনের আমি পর্যটক ইয়ার সুবিধাবিল কোন ঠাইত কেন নিব অতি সোনকালে আমি ওয়েবসাইট এটা আপলোড করে আছো আমার কাষতে এই মাগুরি বিল আর আমার আছে কেতজুই গছজোপা আছে আর ডিব্রু সৈখোৱা তেনেকে ঢিহু রিভার ডলফিন যোনটো কয় সেইটো দেখিবলৈ পোৱা যায় আর বনরিয়া ঘোড়া ফেল হর্স আর বিভিন্ন ধরনের চরাই চিরকুটি পরিভ্রমী মানে মাইগ্রেশন বার্ডস এই আমার এটা দেখিলে পোৱা যায় বিভিন্ন ধরনের বন্য প্রাণী ইত্যাদি ডিব্রু সৈখোৱাত দেখিলে পাব। বছর কোন সময় আসলে পর্যটক আহিলে বেশি ভাল অভিজ্ঞতা যাব পারে কবলে গেলে অন্য রাষ্ট্রীয় উদ্যান বা জঙ্গলত নভেম্বর ডিসেম্বর জানুয়ারি খরাল দিনত সুবিধা হয় কিন্তু আমার ডিব্রু সৈখোৱা এনেকুৱা সুবিধা আছে আপনি 12 মাহে আহিলে আপনি উপভোগ করব পাৰিব কারণ কিয় নাকি বারিষা দিনতো ভিতর নাওয়ে আপনি যা সুবিধা আছে খরাল দিন আমি ট্রেকিং করব খোজকাড়ি যাব লাগে তিনিচুকীয়ার পর আহার যে সুবিধার কথা কলে বাস সহজে পাওয়া যায় আপনার তিনিচুকীয়ার পর আহিলে তিনিচুকীয়া দুর্গাবাড়ি বলে কয় প্যারাডাইজ সিনেমা হলের কাষতে তাতে আপনার অটো রিক্সা জিপ ইত্যাদি উপলব্ধ থাকে আপনার রাতেপা 5টা বজার পর সন্ধ্যা 7টা-8টা বজালে যাতায়াতের সুবিধা আছে প্রকৃতি থাকিলে হে মানুষ থাকিব ভারতীয় উদ্যমিতা প্রতিষ্ঠানে এই শিক্ষার শিক্ষিত করে তুলিছে ডিব্রু সৈখোৱা রাষ্ট্রীয় উদ্যানের ওসর পাজর গাঁওবাসী মূর নাম কুশলর সোনোয়াল এখন গাঁর সরকারি গাঁও বুড়া হয় আর ইডিসির অন্যতম এগারী সদস্য আমার এই ডিব্রু সৈখোৱা ন্যাশনাল পার্কর দাঁতিকাষরে গাঁও এইখান এই নতুন রঙাগড়া গাঁও ইয়ার আগতে নতুন রঙাগড়া গাঁও আপনার 1952 স্থাপিত হয়েছিল 1950 যেটা প্রবল এটি ভূমিকম্প হয়েছিল সেই ভূমিকম্পর পাছত আমার নতুন রঙাগড়া গাঁও স্থাপন হয়েছে তেতিয়ার প্রায় 50% লোকই আমার ডিব্রু সৈখোৱা অভয়ারণ্য বলে আসলে অভয়ারণ্যের উপরতে নির্ভর করেছিল বাঁহ বেত কটা মাছ মরা গছ কটা বিভিন্ন ধরনের খাদ্য সামগ্রী মানে তারপর সংগ্রহ করা ইত্যাদি কামতেই মানে প্রায় 50% লোকই নিজের জীবিকা বলে মানে ধরে লৈছিল এটা সময়ত আপনার প্রায় 1980 পিছর মানের এটা লার্জ স্কেল হিসাবত গছ গছনি কাটি দিয়া হল এই ক্ষেত্রে সেই সময়ের মানুষবিলাকর অজ্ঞতা আর সরকার উদাসীনতা আর একটা সময়তে মূর অল মনে পড়ে সেই সময় মানে একটা কূপ সিস্টেম আছিল গছ গছনি কটার এটা এটা লট মানে একটা ডাকত দিয়ে টেন্ডার হয় টেন্ডার হওয়ার পর এটা লটত আপনার ধর 100 জোপা গছর মার্কিং থাকে 100 জোপা গছর মার্কিং করে 100 জোপা গছ কাটবলে হে নির্দেশ দিয়ে কিন্তু ঠিকাদার সকলে সরকারের সেই আমূলা বিষয়াসকলের লগ লাগি বা অন্য কিবা মানে দুষ্ট প্রক্রিয়ারে 100 জোপা গছর ঠাইত মানে 1000 জোপা গছ কাটি পেলায় পামি তুলিয়া পেলায় বিক্রি করেছিল সেই কাম কাজ দেখি পেলায় ইতিমধ্যে আমার গাঁর লোকসকলেও সেইবিল কামত জড়িত হয়ে পড়ছিল গতি উৎসাহিত হয়ে এফালের গছ গছনি কাটি একদম তহিলং করে ডিব্রু সৈখোৱা ন্যাশনাল পার্কের আগর যদি মানে বৈশিষ্ট্য আছে যদি মানে গঠন প্রক্রিয়া আছে সম্পূর্ণ ধ্বংস করে পেলালে ডিফরেস্টেশন হয়ে গেল ডর গছ পাবলে নাইকিয়া হয়ে গেল আর ভূতর উপর দানপরা দিয়ে আপনার মানে শিকারীবিল পশু শিকার করে হাতি শিকার করে আমার ইয়াত গড় পাবলে নাই বারো বিভিন্ন ধরনের বনরিয়া জন্তু মারি মানে বিক্রি করে খাবলে ধরলে নতুবা নিজে খাবর কারণেও আনে এই বানপানী যেটা বিধ্বস্ত করে পেলালে তেতিয়া মানে মানুষের উপায় নাইকিয়া হল যেটা অভাবে আবিষ্কারের মূল বলে কয় যে অভাব হওয়ার দেখিলে যে দংশলো ইতিমধ্যে শেষ হয়ে গেছে তাতো পাবলে নাই ইতিমধ্যে চিন্তা চর্চা নতুন করবলে ধরলে ইতিমধ্যে মানে আমি যে পারিপার্শ্বিকতা রক্ষা করব লাগে ইকোলজিক্যাল সিস্টেমটা যদি মানে আমি রক্ষা করব লাগে সেই ধারণাটো আমার 15 চনত বর্তমানেও আমার সেই পদবীতে আছে এম কে ধর তেখেতে ডিএফও হয় তেখেতর প্রচেষ্টাত যথেষ্টখিনি আমি কাম হয়েছে আমি ভাবু আর তেখেতর নিরন্তর প্রচেষ্টাত আমার ডিব্রু সৈখোৱা ন্যাশনাল পার্কর অকল আমার গাঁতেই নয় গুইজান খামতিগুয়ালি এরাহুটি আর তেনেকৈ আমার এফালে বাগজান দীঘলটং মতাপুং এনে ধরনের বিভিন্ন ধরনের মানে গাঁতে ইকো ডেভেলপমেন্ট কমিটি গঠন করেছে আর আমার একটা সৌভাগ্য যে আমি একটা ফান্ড পালো 10 লাখ টাকার ফান্ড আর কোনে দিলে এই আমার ফ্রেন্ড গভর্নমেন্টের পর আমি পাইছো বলে এই ভারতীয় উদ্যমিতা প্রতিষ্ঠানে আসলে জোগাড় করে দিছে হয় হয় আমি তেনেকে পাইছো পাওয়ার পর আমি আরো উৎসাহিত হলো আমি ইতিমধ্যে ইনস্টিগেট করেছো আমার গাঁর লবিল আর অকল লয় নয় মহিলাবিলাকো আগবাহি আহি আছে আহি পেলে আমার সহযোগিতা করেছে তেওবিলাকও যদি হেঁপাহাত আছে আমি লোক ইতিমধ্যে 2-3টা টিম আমি মানে প্রশিক্ষণ দিয়া পেলে আনিছো
ডাইভিং ট্ৰেইনিং, তাৰপিছত এনেকুৱা হাইচিন্থৰ পৰা যিবিলাক প্ৰডাক্ট কৰিব পাৰি সেইবিলাকৰ ট্ৰেইনিং কৰাইছো। হয়, ইয়াৰ উদ্দেশ্যটো মানে এইটো বনজ সম্পদ ৰক্ষা কৰা, আকৌ নিজকেই সংস্থাপিত কৰা, এই দুইটা কথা লৈ পেলাই সেই ফাণ্ডটো ব্যৱহাৰ কৰিছো। ইতিমধ্যে আমি দুখন মেচিন বুট বনাইছো, মেচিন বুট কেইখন আমাৰ এতিয়া আমি কামত লগাই আছো, ইতিমধ্যে আমাৰ তাৰ পৰা 2,000 টকা উপাৰ্জন হ'ব ধৰিছে। আমি এতিয়া অৱশ্যে ইকো ডেভেলপমেণ্ট কমিটিটো অলপ চালুকীয়া অৱস্থাত আছো, এতিয়া আমি সম্পূৰ্ণ মানে ভালকে আমি ফিল বনাবলৈ এতিয়ালৈকে, কিন্তু এটা বৰ ভাল প্ৰচেষ্টা, কাৰণ বনজ সম্পদ আমি ৰক্ষা কৰিবই লাগিব নহয় জানো। আৰু এই যিটো শিক্ষা, বনজ সম্পদ ৰক্ষা কৰাৰ যিটো শিক্ষা, আজি সমগ্ৰ বিশ্বতে এইটো এটা অতি গুৰুত্বপূৰ্ণ এটা বিষয় হৈ পৰিছে। আৰু তাৰো আপোনালোকে এই কমিটিখন বনাই তাৰো এটা অংশীদাৰ হৈ পৰিছে, তাৰ কাৰণে আমি নিজকে মানে ধন্য মানিছো। হয়, বৰ ডাঙৰ কথা। আৰু ইয়াত ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানৰ সহযোগটো কিমান? তেখেতসকলে মাইক্ৰোপ্লেন বনাই দিছে যে কোনখিনি মানুহ কি প্লেনৰ অন্তৰ্ভুক্তি কৰিলে তেওঁলোকে মানে লাভৱান হ'ব, বিভিন্ন ধৰণৰ মাইক্ৰোপ্লেন বনাই দিছে। এতিয়া ধৰক পাৰিপাৰ্শ্বিকতা ৰক্ষাৰ যিটো আহ্বান, মই অলপ আগতে উল্লেখ কৰিছো যে সমগ্ৰ বিশ্বতে এটা অতি গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে নহয় জানো। সমগ্ৰ অসমৰ যি বাকী বনাঞ্চল আছে, সেই বনাঞ্চলৰ কাষতো বিভিন্ন গাঁওবাসী আছে নহয় জানো, সমস্যা সকলোতে একেই, গতিকে সেই সকলৰ প্ৰতি আপুনি কি আহ্বান জনাব? সকলোৱে এটা শিক্ষা ল'ব লাগে যে প্ৰকৃতি ধ্বংস আমি কেতিয়াও কৰিব নালাগে। যিসকলে প্ৰকৃতি ধ্বংসত ইতিমধ্যে লিপ্ত হৈ আছে তেখেতসকলক মানে অলপ বুজনি দিব, যিমান পাৰো আমি প্ৰচেষ্টা কৰি ৰাখিব লাগে তেখেতসকলক মানে সেই ৰাস্তাৰ পৰা ঘূৰাই আনি, মানে প্ৰকৃতিৰ ৰক্ষা কৰিলে মানুহে মনত কি এটা আনন্দ লাভ কৰে সেই অনুভৱটো তেওঁলোকৰ জগাই তুলিবৰ কাৰণে আমি প্ৰতিজন মানে অসমবাসীলৈ আমি এইটো আহ্বান জনাম, যাতে প্ৰত্যেকে এটা প্ৰচেষ্টা হাতত ৰাখে। সমগ্ৰ অসমৰ ৰাষ্ট্ৰীয় উদ্যানসমূহৰ পৰিৱেশ সংৰক্ষণৰ কাৰণে গঠন কৰা সমিতিসমূহৰ বাবে ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানে ফ্ৰান্স চৰকাৰৰ সহযোগত কৰা আঁচনি সম্পৰ্কত প্ৰতিষ্ঠানটোৰ সঞ্চালক মনোজ কুমাৰ দাসে আমাক চমুকৈ কয়। ৱাইল্ড লাইফ চেংচুৰী আশে পাশে যিবোৰ ভিলেজ আছে তেওঁলোকে আমি অল্টাৰনেটিভ লাইভলিহুড দিব, তেতিয়াহ'লে এই ধৰক বন্যপ্ৰাণী ৰক্ষা এনেকুৱা ধৰণৰ এইবোৰত এটা ইনডাইৰেক্ট ইফেক্ট পৰে। আমি এটা প্ৰজেক্ট কৰি আছো ফ্ৰেন্স গভৰ্ণমেণ্টৰ, অসমৰ 499খন যিটো জে এফ এম চি বুলি কয় জইণ্ট ফৰেষ্ট মেনেজমেণ্ট কমিটি আৰু ইক' ডেভেলপমেণ্ট কমিটিবোৰত এটা অল্টাৰনেটিভ লাইভলিহুড দিয়া এটা ফ্ৰান্স গভৰ্ণমেণ্টৰ ডাঙৰ প্ৰজেক্ট চলি আছে, আই আমি লিড পাৰ্টনাৰ হয়। চ' তাৰ পৰা যিবোৰ আমি এক্সপিৰিয়েঞ্চ গেইন কৰিছো সেইবোৰ ইয়াত এপ্লাই কৰিবলৈ চাইছো। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ আন এক দৰ্শনীয় স্থান হৈছে মাগুৰি মতাপুং বিল। প্ৰায় 398টা বিভিন্ন প্ৰজাতিৰ চৰাইয়ে এই বিলত বিভিন্ন সময়ত বাহৰ পাতেহি। পৰিভ্ৰমী চৰাইবোৰে নৱেম্বৰৰ শেষৰ পৰা বিলখন দৃষ্টিনন্দন কৰি তোলে। হয়, মোৰ নাম শ্ৰী মন্তু বৰগোহাঁই, মই এইখন গাঁৱৰে নতুনগাঁওগড়া ইডিচিৰ এজন মেম্বাৰ। নতুনগাঁওগড়া ইডিচিৰ আণ্ডাৰত আমি আজিলৈকে বহু সংখ্যক লোকক আমাৰ ডিব্ৰু চৈখোৱাৰ অন্তৰ্গত মাগুৰি মতাপুং বিল, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আদি কৰি বন ঘৰিচা ঘূৰা আদি বিভিন্ন পৰ্যটকক আমি ফুৰাবলৈ সক্ষম হৈছো। আৰু তেখেতলোকে হয়তো বহুত আনন্দিত হৈ গৈছে আমাৰ অঞ্চলটো পৰিভ্ৰমণ কৰি। ইয়াত বহুত সংখ্যক চৰাই, পৰিভ্ৰমী চৰাই আহে। আপোনাৰ ওচৰতে মাগুৰি বিল আছে, মাগুৰি বিলত আপোনাৰ ভালে সংখ্যক ইভিছ, হোৱাইট উইং উড ডাক, লেজাৰ ৱেষ্টলিং ডাক, ভালেখিনি পৰিভ্ৰমী চৰাই পোৱা যায়। বছৰৰ সকলো সময়তে পোৱা যায় নে নিৰ্দিষ্ট সময়ত? যিখিনি স্থানীয় চৰাই সেইখিনি আপোনাৰ পোৱা যায় বছৰৰ সকলো সময়তে, কিন্তু পৰিভ্ৰমী চৰাইখিনি আপোনাৰ ঠিক নৱেম্বৰ শেষৰ পৰা জানুৱাৰী ফেব্ৰুৱাৰী প্ৰথমলৈকে, সিমান দিনলৈকে পোৱা যায় ইয়াত। মানে চৰাই জাক জাক হিচাপত পোৱা যায় নে? হয়, চৰাই অগণন চৰাই আপোনালোকে দেখিবলৈ পাব। আচ্ছা, এই চৰাই জাক ইয়ালৈ কিয় আহে? ইয়াত আমাৰ ওচৰতে মাগুৰি মতাপুং বিলখন প্ৰায় সংখ্যক চৰাই হেলাই খায়, হেলাই যিটো তেওঁলোকৰ আহাৰ খাদ্য, গতিকে আহাৰৰ সন্ধানতে পক্ষীবিলাক পৰিভ্ৰমী হয়। চৰাইবিলাক আহি পিনে আমাৰ এই মাগুৰি বিলৰ অহাৰ মূল কাৰণটো হ'ল ইয়াৰ সৰু সৰু মাছ, হেলাই, তেনেকুৱা খাদ্য সন্ধান। এই চৰাইবিলাক ক'ৰ পৰা আহে এই সম্পৰ্কে কিবা কথা প্ৰচলিত আছে নেকি? ধৰক কেতিয়াবা শুনা যায় বোলে চাইবেৰিয়া অঞ্চলৰ পৰাও আহে বুলি শুনা যায়। হয়, আমি দেখিবলৈ পোৱা গৈছে ইয়াত বিভিন্ন ধৰণৰ চৰাই, আপোনাৰ চাইবেৰিয়ান বাৰ্ড পোৱা যায়, গোজবিলাক পোৱা যায়, যিবোৰ লাডাখ অঞ্চলৰ পৰা আহে, তেনেকুৱা বহুতখিনি আহে। মানে পক্ষীবিদসকলে বৈজ্ঞানিক যিটো তাহাঁতৰ অধ্যয়ন, সেইকাৰণেও এই কেন্দ্ৰটো এটা অতি গুৰুত্বপূৰ্ণ স্থান হিচাপে বিবেচিত হ'ব পাৰে নহয় জানো। আমি অনুৰোধ জনাওঁ অসমৰ বিভিন্ন পক্ষীবিদসকলক, আমাৰ ডিব্ৰু চৈখোৱা অঞ্চলত যিখন বিল আছে মাগুৰি মতাপুং বিল, আপোনালোকক জনাবলৈ পাই সুখী হৈছো। আমি বিশ্বৰ ভিতৰত হয়তো আমি চিনাকি দিবলৈ সমৰ্থ হ'ম যদি আমাৰ পক্ষীবিদসকলে আমাক সহায় সহযোগ কৰি এই অঞ্চলটো অধিক উন্নত কৰিবলৈ যদি চেষ্টা কৰে। ইয়াতে আমি আৰু এটা কথা ক'বলৈ পাই সুখী হৈছো, সমগ্ৰ বিশ্ববাসীকে জনাব বিচাৰো যে ইণ্টাৰনেশ্যনেল বাৰ্ডিং যি দুটা ৱে এছিয়াৰ ভিতৰত, এই ৱেটো আমাৰ ডিব্ৰু চৈখোৱাৰ আশে পাশেই আমাৰ
অবস্থিত বুলি আমি পক্ষীবিদসকলে জনায়। চৰাই অহা দুটা পথ ওচৰেদিয়ে গৈছে, সেইবাবে আমাৰ ইয়াত পক্ষী সমাগমটো অলপ বেছি হয়। এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা, মানে পৃথিৱীত এনেকুৱা কিছুমান পথ আছে যে চৰাই সেইটো দিশেৰে গতি কৰে, সেই তেনেকুৱা দুটা গতিপথ মানে আটাইতকৈ ডাঙৰ গতিপথ এই ডিব্ৰুচৈখোৱা। যিহেতু নদী কাষৰীয়া অঞ্চল, ডিব্ৰুচৈখোৱাখন নদীৰ মাজত থকা একমাত্ৰ ৰিজাৰ্ভ ফৰেষ্ট ডিব্ৰুচৈখোৱা, য'ত যাতায়াতৰ বাবে সুবিধা আপোনাৰ কেৱল নাও, হয়তো পদপথ, তাৰ বাহিৰে ইয়াত যান বাহনৰ কোনো হাই উৰুমি ইয়াত উৎপত্তি নহয়, সেইবাবে হয়তো ইয়াত চৰাইৰ পৰিসৰটো বেছি হয়। আন আন ৰাষ্ট্ৰীয় উদ্যানৰ দৰেই ডিব্ৰুচৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰো আছে কিছু সমস্যা। ইয়াত এটা ডাঙৰ সমস্যা মানে বানপানী, বানপানীৰ পৰা মানে ইয়াৰ যিটো মাটিকালি এইটো খুব কমি যাব বিচাৰিছে, মানে যিটো বালিয়ে ফুটি পেলোৱা হেৰি হৈছে, আৰু কিছু কিছু ক্ষেত্ৰত গৰা খহনীয়া এনেকুৱা ধৰণৰ কিছুমান সমস্যা ইয়াত হেৰি দেখা দিছে। এই সমস্যাবিলাক এতিয়া আমাৰ অসম গভৰ্ণমেণ্টৰ ফলত কিছুমান স্কিম ধৰিছে বুলি শুনিছো, যদি হয় তেতিয়া আমাৰ কাৰণে এটা সৌভাগ্যৰ কথা। ইয়াতে আগতে খুব মাছ পাইছিল, এতিয়া মাছ কমি গৈছে নেকি? মাছটো কমা নাই, মাছৰ সংখ্যা বেছি আছে। না পলক যদি বেছি হৈ গৈ থাকে তা মাছ কমি যাব? কমি যাব। মাছৰ লগত আপোনাৰ বিভিন্ন যি বিলত থকা মানে জলচৰ হেৰিবিলাক কমি যোৱা সম্ভাৱনা আছে। পলকটো কেনেকে গুচাব লাগিব? লুহিত নদী, লুহিত নদী মানে আগত ডাঙৰি বুলি কৈছিলে, এই নদীখনৰ যিটো গৰাখহনীয়া বা আমাৰ এইফালে যিটো যিকেইটা ৰাস্তা আছে মানে এইফালে পলক সোমাই অহা, এইকেইটা বৈজ্ঞানিক পদ্ধতিত যদি বন্ধ কৰা যায় তেতিয়া মানে পলক ফুটাটো নিশ্চয় বন্ধ হ'ব। তাৰমানে চৰকাৰ বা ইয়াৰ নেতৃস্থানীয় যিবিলাক ব্যক্তি আছে তেওঁলোকে সেই দিশত চিন্তা কৰাটো উচিত নহয় জানো? হয় হয়। এয়া প্ৰকৃতিৰ হকে কাম কৰি থকা সঞ্জয় দাসৰ ভাষ্য। ডিব্ৰুচৈখোৱাত দুখন বন গাঁও থৈয়েই সেইখনক নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ কৰি দিছে, কিন্তু সেইটো সময়ত এওঁলোকক দুখন গাঁও কৰজুনত থৈ মেলি লাইকা আৰু দদিয়া প্ৰায় 12,000 পপুলেশ্যন, 12,000 পপুলেশ্যনক লৈ দুখন গাঁও এতিয়া আছে, কিন্তু সেইটো সময়ত বহুত কম আছিল যেতিয়া ডিব্ৰুচৈখোৱাত নেশ্যনেল পাৰ্কত লাইকা আৰু দদিয়া গাঁও আছিল। সেই গাঁও দুখন আমি অফিচিয়েলি অলপ খুচৰি চাইছিলো, তাতে দুটা গাঁও, এটাত 60টা মান পৰিয়াল আছিল আৰু এটাত আপোনাৰ 100 কিমানটা পৰিয়াল আছিল ষ্টাৰ্টিঙত ৰিজাৰ্ভ ফৰেষ্ট হৈ থাকোতে। তেতিয়া এওঁলোকক এটা বেগাৰী খাটিবৰ কাৰণে যে মানুহবোৰ বহাইছিল গভৰ্ণমেণ্টে যে তোমালোকে তাতে বহিব পাৰিবা, কিন্তু তোমালোকে সপ্তাহত এটা দিন জংগল চংগল চাফা কৰাৰ সেইবোৰ কামৰ কাৰণে তাতে বহাইছিল, আৰু সেইটো পৰ্যায়ক্ৰমে লাহে লাহে পপুলেশ্যন বাঢ়ি বাঢ়ি এতিয়া 12,000 পপুলেশ্যন ভিতৰত গাঁও দুখন থৈয়েই নেশ্যনেল পাৰ্ক মানে ঘোষণা কৰি দিলে। হয়তো গাঁওখন দুখন চাইড কৰি কিনে মেপৰ পৰা ওলাই কিনে পাৰিলেহেঁতেন, কিন্তু সেই ভুলটো কৰাৰ কাৰণে এতিয়া ডিব্ৰুচৈখোৱা ভুগি আছে। তেওঁলোকে দিন আনা দিন খোৱা মানুহ হয়, মানে মানুহ জীয়াই থকাৰ কাৰণেতো খাবই লাগিব, খাবৰ কাৰণে কাম কৰিবই লাগিব। তাত এনেকুৱা ধৰণৰ মানুহ পোহপাল চলাই আছে, এইটো এটা ডাঙৰ সমস্যা ডিব্ৰুচৈখোৱাৰ কাৰণে। কি কৰে চৰকাৰে এতিয়া শুনি আছো বেলেগ বেলেগ কিবা কিবি প্ৰজেক্ট চজেক্ট কৰি আছে। ৰিচেণ্টলি আমাৰ আৰণ্যকে এটা ফৰেষ্ট ডিপাৰ্টমেণ্টত লগ লাগি এটা টাইগাৰৰ এটা হেৰি কৰিছিল যে যদি আমি ইয়াত টাইগাৰ প্ৰুভ কৰি দিব পাৰো, ফটোত যদি আহি যায় তেতিয়াহ'লে NTCA ইহঁতক 10,00,000 টকাকে এটা মানে ছিষ্টেম আছে। সেই ছিষ্টেমত প্ৰটকল মতে যদি আমি যাওঁ আৰু তেতিয়া যদি আমি কৰিব পাৰো, ইয়াতে প্ৰুভ কৰি দিব পাৰো টাইগাৰ আছে, তেতিয়াহ'লে NTCAৰ ফালৰ পৰা এটা এটা ফেমিলিক 10,00,000 টকাকে দিবলৈ হেৰি আছে, এটা উপায় হ'ব। মোৰ নাম শ্ৰীমতী ৰিমঝিম সেনাপতি, মই এখন নতুন ৰঙাগাঁও গাঁৱৰে এগৰাকী বাসিন্দা। ইয়াত সমস্যা বুলিবলৈ বহুত আছে, কিন্তু তাৰ মাজতে প্ৰধান সমস্যা হৈছে বানপানী সমস্যা। কাৰণ নদী কাষৰীয়া হয় যদিও আমাৰ মানুহবিলাকে বহুত উন্নত কৰিব পৰা নাই কাৰণ বানপানীৰ পৰাই। এই বানপানী সমস্যাটো যদি চৰকাৰে অলপমান সমাধান কৰিব বিচাৰে, আমাৰ গাঁওখনো সুৰক্ষিত হ'ব, লগতে বনাঞ্চলখনো ভাল হৈ থাকিব, জীয়াই থাকিব বুলি আশা কৰিছো। আৰু পলস পৰাটো বেছি হৈছে বুলি কয়? বেছি হৈছে, কাৰণ শুনামতে আৰু আমি ইয়াত বোলে বহুত ধুনীয়া হৈ আছিলে ঠাইডোখৰ, পলস পোৱা নাছিলে, খেতি কৰিব পাৰিছিলে, কিন্তু এতিয়া পলস পোৱাৰ পৰা খেতি কৰিব নোৱাৰে। পলসতে খেতি কৰিব নোৱাৰি জানো? খৰালি দিনত য'ত মেটেকাও পৰিছে, পলসো পৰিছে, তাত পাৰে, কিন্তু অকল পলসত নোৱাৰে খেতি কৰিবলৈ। নিবনুৱাসকলক সংস্থাপিত কৰিবৰ বাবে ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানে এই অঞ্চলৰ বাসিন্দালৈ আগবঢ়াইছে বিভিন্ন প্ৰশিক্ষণৰ সুবিধা। নমস্কাৰ, মোৰ নাম দুৰন্ত হাজৰিকা, মোৰ গাঁওখন নাম নতুন ৰঙাগাঁও গাঁও। আপুনি কি ট্ৰেনিং লৈছিল? মেটেকাৰ ট্ৰেনিং লৈছিলো, পানী মেটেকাৰ। এইটো ট্ৰেনিংটো কোনে দিছে? ট্ৰেনিংটো মৰিগাঁৱত লৈছিলো আমি। তাৰ প্ৰেক্ষাপটত আচলতে ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানৰ সহযোগ আছে। হয়, কি বনাইছে? মই বেগ বনাইছো, টেবুল মেট, য়োগা মেট, লেপটপ বেগ, বহুত বস্তু বনাইছো মই। কেনে লাগিছে? ভাল লাগিছে, বনাই ভাল লাগিছে। মেটেকাটো আপুনি ক'ত পায়? মেটেকাটো আমাৰ মাগুৰি বিলত পাওঁ, তাৰমানে ইয়াতে এই অঞ্চলত, এই অঞ্চলতে পায়। আপোনাৰ দৰে আৰু কিমান এনেকুৱা যুৱক সেই কামত ব্ৰতী হৈ আছে? আমি 10 জন গৈছিলো,
পাঁচজনী ছোৱালী, আমি ল'ৰা পাঁচটা গৈছিলোঁ। আমি দহজনে কৰি আছো কামটো। তাৰমানে এতিয়া ধৰক এই অঞ্চলটো এটা পাৰিপাৰ্শ্বিক অঞ্চল হিচাপে বিখ্যাত নহয় জানো, কিন্তু আগতে ইয়াৰ মানুহে, ইয়াৰ গাঁৱৰ মানুহে বনজ সম্পদ ধ্বংস কৰি নিজৰ চৌকাৰ জুই জ্বলাইছিল নহয় জানো, কিন্তু এতিয়াতো সেইটো নহব। আমি সেইখন ৰক্ষা কৰিব লাগিব, সেইখন ৰক্ষা হলেহে আমি নিজে জীয়াই থাকিম নহয় জানো, কিন্তু আমাৰ বিকল্প এটা পেচা এটা লাগিব নহয় জানো, আৰু সেইকাৰণে এই ধৰণৰ কৌশল বা ট্ৰেইনিং জনাটো দৰকাৰ। আৰু এনেকুৱা কিবা ট্ৰেইনিং দিছে নেকি লগত? ড্ৰাইভিং দিছে, আহি আছে আকৌ এতিয়া কাটিং আৰু তাঁতশাল শিকাব। তাঁতশাল শিকাব, হয়। মোৰ নামটো শ্ৰী হোমকণ গোহাঁই। মই ড্ৰাইভিঙৰ হেৰিটো লৈছিলোঁ, কৰ্চটো। মানে ড্ৰাইভিংটো টেকন'লজিৰ বহুত হেভি হয়, যিটো আমি গৈছিলোঁ শিলচৰত। টেকন'লজিটো হেভি আৰু বহুত সুবিধা আছে তাত, আৰু কৰি ভাল লাগিলে, বহুত ভাল লাগিলে। আৰু যিবিলাক মানে ট্ৰেইনাৰবিলাক আছিলে সেইবিলাকো বহুত ভাল, আৰু তেওঁলোকে বহুত সহায় কৰিলে। কেইমহীয়া আছিল ট্ৰেইনিং? এমহীয়া আছিলে। আপোনাৰ নিচিনাকে আৰু লগত বহুতেই শিকিছে? অঁ, গৈছে। মোৰ নাম শ্ৰী জয়দীপ গগৈ। আপুনি কি ট্ৰেইনিং? মই ড্ৰাইভিঙৰ ট্ৰেইনিং। ড্ৰাইভিং সেই একে এমহীয়া ট্ৰেইনিং? পাৰে গাড়ী চলাব? পাৰো পাৰো, পাৰে চলাই আছে, মাজে সময়ে চলাওঁ। মোৰ নাম শ্ৰী মিণ্টু ডেকা। মই গুইজান এডিচি ফালৰ পৰা গৈছিলোঁ, টুৰিজিম আৰু হস্পিটেলিটিৰ কাৰণে আপোনাৰ আই আই লৈ গৈছিলোঁ। তাত আমাৰ ট্ৰেইনাৰ হিচাপে পাইছিলোঁ মিষ্টাৰ অঞ্জন চৌধুৰী। বহুত ভাল ট্ৰেইনাৰ হয় তেখেতে, ইণ্ডিয়ান স্কিলছ একাডেমীৰ ডাইৰেক্টৰ হয়। আমাক গোটেই ট্ৰেইনিংটো তেখেতে দিছিলে। আমাৰ হস্পিটেলিটিটোৰ ওপৰত বেছিকৈ দিয়া হৈছিল। এজন ফৰেইন টুৰিষ্ট আহিলে আমি তাক কেনেকৈ আদৰ সাদৰ কৰি থ'ব লাগে, কেনেকৈ পৰিৱেশটো মানে দিব লাগে, আমাৰ অসমীয়া সমাজখনক কেনেকৈ মানে চলে সেইটোৰ ওপৰত তাক দিব লাগে, সেইবোৰ ধৰণৰ বেছি ট্ৰেইনিং হল। তাৰপিছত কিমান দিনীয়া আছিল? আমাৰ 15 দিনীয়া আছিল। 15 দিনীয়া ট্ৰেইনিংটো কেনে, ভাল লাগিছিল? ভাল লাগিছিল, ভাল লাগিলে। তাৰ এটা গ্ৰুমিং ক্লাছো দিয়া হল, নিজকে সজাই পৰাই কেনেকে তুলি ৰাখিব লাগে সেইবোৰ ক্লাছ দিয়া এটা হৈছিল। আপোনাৰ লগতে কেইবাজনেও গৈছিল? গৈছিল, হয়। আমাৰ গুজান এডিচি পৰা 5 জন লৈ গৈছিলো। ট্ৰেইনিংটো লৈ আহি পেলাই সেই দিশত কিবা কাম কৰিবলৈ সুযোগ পাইছে নাই? সেই দিশত এতিয়া মই বৰ্তমান, মই আৰু দাদা এজনে মিলি এতিয়া হোম ষ্টে এটা নিজে বনাই আছো মানে। মোৰ নাম জয়ন্ত খাটোৱাল, নতুন ৰঙাগড়া গাঁও। তাত মূল কথাটো হ'ল মানে আমি পৰ্যটক আহিলে কেনেদৰে মানে সিহঁতক ফুৰাব লাগে। ডিব্ৰু চৈখোৱাখনত আমি ভ্ৰমণ কৰাওঁ, ডিব্ৰু চৈখোৱাত কি কি আছে তাৰ বিষয়ে আমাক মানে শিকাইছিলে, আমাক ট্ৰেইনিং দিছিলে। আমি এতিয়া বৰ্তমান সেইটো কাম কৰি আছো। টুৰিষ্ট আহিলে আমি ঘূৰাওঁ, আমাৰ নিজৰ মানে বুট আছে, EDC-ৰ বুট, EDC বুটত এমপ্লয় হিচাপে কাম কৰোঁ। তো সেইখিনি কাম আমি এতিয়া বৰ্তমান চলাই আছো ডিব্ৰু চৈখোৱাত। বিদেশী পৰ্যটক পাইছেনে আপুনি? হয় পাইছো, হয় পাইছো, মানে বেলেগ দেশৰ পৰা? হয়, বেলেগ দেশৰ পৰা, হ্যাঁ, ফৰেন কান্ট্ৰি। কামটো কৰি কেনে লাগে? কামটো কৰি বহুত ভাল লাগে, হ্যাঁ। সিহঁতকো মানে আমি সুখী কৰিব পালে আমি যথেষ্ট সুখী হওঁ, মানে সিহঁতেও আমাক মানে ধৰক খুব ভাল পায় সেইটো কাৰণত। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ যিটো মূল ঘাট, গুইজান ঘাট হিচাপে বিখ্যাত, সকলোৱে জানে। আৰু সেই গুইজান ঘাটৰে যিখন নদী, অতি ধুনীয়া এখন, অতি মনোমোহা, প্ৰাকৃতিক সম্পদৰে ভৰপূৰ এখন নদীৰ ওপৰত আমি আচলতে এখন হাউচ বোটৰ ভিতৰত আমি বৰ্তমানে উপস্থিত আছো। আৰু ইয়াৰ পৰা আমি সুদীৰ্ঘ গোটেই অঞ্চলটোৰ ডিব্ৰু চৈখোৱা ঘাটৰ যি পাৰিপাৰ্শ্বিক দৃশ্য, সেই দৃশ্য অতি ফটফটীয়াকে মনোৰম ৰূপত বিকশিত হৈ উঠিছে। তেনেকুৱা এটা পৰিৱেশত আমি কথা পাতিছো যিখন হাউচ বোট, এই হাউচ বোটৰ যিজন মালিক বুলি কৈছো, গুইজান পাৰিপাৰ্শ্বিকতা উন্নয়ন সমিতিৰ তেখেত এজন সদস্য। লগতে আমি সকলোৱে জানো আৰণ্যক এটা আগশাৰীৰ প্ৰকৃতি ৰক্ষা কৰা বা প্ৰকৃতি বিষয়ক সজাগতা সৃষ্টিৰ কাৰণে অহৰহ কাম কৰি থকা এটা অনুষ্ঠান, তেখেত তাৰো সদস্য। এই অঞ্চলটোৰ সম্পৰ্কে আমি তেখেতৰ পৰা আচলতে অকণমান জানি ল'ব খুজিছো। কওকচোন, আমি এইখন যে নদী এখন এতিয়া বৈ আছে, ইয়াৰ পৰা আমাৰ যিটো ধাৰণা হৈছে গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ পাৰত থিয় হৈ ব্ৰহ্মপুত্ৰখন যেনেকুৱা লাগে, ঠিক তেনেকুৱাই লাগিছে। এক্জেক্টলি। এই নৈখন কি নাম? এইখন আমি যদি আগৰ হেৰি মতে ডিব্ৰু ৰিভাৰ, কিন্তু বৰ্তমান যদি আমি চাব যাওঁ চেঞ্জিং যিটো হৈছে, এতিয়া আমি ব্ৰহ্মপুত্ৰ বুলি ক'ব লাগিব। এইটো আপোনাৰ একচুৱেলি এটা তাতে কাহিনী লুকাই আছে। সেইটো হৈছে অনন্ত নামৰ মানুহ এজনে
লোহিতৰ পৰা সেইটো সময়ত মানে কাঠৰ কুন্ধা হেৰি এইবোৰ তেতিয়াতো আপোনাৰ প্ৰটেকচনৰ ইমান চিন্তা নাছিল। তো তেতিয়া ক'ৰবাত মানে গছ চছ লিজত লৈ ইহঁতে কাটি মেলি পাৰ কৰি আনে। তো সেই গছৰ পাৰ কৰি আনিবৰ কাৰণে এটা নলা খান্দ দিছিল, অনন্ত নলা। সেই নলাটো পৰ্যায়ক্ৰমে গোটেই লোহিতটো কি হল, গোটেই লোহিতটো এফালে টানি দিছে। তাৰ পাছত দিবাঙৰটো আৰু এটা চেনেল এইফালে দি গুচি আহিছে। তাৰ পাছত যিমান সৰু সৰু নদী আছে যেনেকে ডাঙৰি, দতং, ধলা, চব নদীবোৰ ডিব্ৰুলৈকে গেলি এতিয়া এইখন আপোনাৰ আমি ব্ৰহ্মপুত্ৰৰ বুলি কব লাগিব। সঠিককে যদি কব যায় এইটো ব্ৰহ্মপুত্ৰৰ এটা পাৰ্ট হয়। একচুৱেলি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখনৰ দুটা টুৰিষ্টৰ এণ্ট্ৰি পইণ্ট আছে, দুটা ৰেঞ্জ আছে, এটা হৈছে গুইজান ৰেঞ্জ আৰু এটা হৈছে চৈখোৱা ৰেঞ্জ। গুইজানটোক বেছিকে ফকাছ কৰা হৈছে আৰু গুইজানটোতে বেছিকে মানুহ আহে আচলতে, মানে আগৰ পৰাই গুইজানটোক চিনি পায় আৰু মানে পপুলাৰ আছিল গুইজানৰ মাছৰ কাৰণে। এতিয়া লাহে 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 যে ইয়াত এটা নেশ্যনেল পাৰ্ক আছে, ইয়াতে মানুহবোৰ ফুৰিব যাব পাৰে, মানুহবোৰে এনেকে চাব পাৰে ৰাষ্ট্ৰীয় উদ্যানখন, তাৰ লৈ এতিয়া গড় লৈ উঠিছে টুৰিজিমটো। তাৰ পাছত আৰু এতিয়াতো আপোনাৰ ফৰেষ্টৰ মেনেজমেণ্টৰ এইটো যিটো আপোনাৰ EDC, এওঁলোকে খুব ধুনীয়া কাম কৰি আছে। যিখিনি EDC বনাইছে ফৰেষ্টৰ, মোটামুটি 30টামান EDC অলৰেডি ফৰ্ম হল আৰু EDCবোৰ পৰিৱেশ সংৰক্ষণ কৰাৰ কাৰণে ধুনীয়াকে কামবোৰ নিয়াৰিকে চলাই আহি আছে। আশা কৰিছো আগন্তুক দিনত ভাল হব লাগে, ডিব্ৰু চৈখোৱা সংৰক্ষণ হব লাগে। পৰ্যটন ক্ষেত্ৰৰ লগতে প্ৰত্যক্ষভাৱে জড়িত হৈ আছে আপোনাৰ যিটো কাম কাজ আপুনি নিজে চলাই লৈছে ব্যক্তিগত পৰ্যায়ত, নহয় জানো? সেইটো পৰ্যটনৰ লগতে জড়িত। এতিয়া পৰ্যটনৰ সম্ভাৱনা বা পৰ্যটনৰ ক্ষেত্ৰখন কিমান ডাঙৰ? ষ্টাৰ্ট কৰিছিলো 97-98 মানত। আমি যেতিয়া নেচাৰ কেম্প কৰো তেতিয়া এজন দুজন মানুহ আহে, ফৰেষ্ট ডিপাৰ্টমেণ্টে তেতিয়া হাজিৰা দি দিয়ে, যিহেতু আমাৰ ঘৰ ফৰেষ্টত আৰু আমি চিনি পাওঁ ৰাস্তাবোৰ এইফালে দি এইফালে দি। জয়নাল আবেদিন বুলি এজন মানুহ আছিল, তেওঁ ষ্টাৰ্ট কৰিছিল, আমি তেওঁৰ লগত আছিলো, লগে ভাগে আৰম্ভ কৰিছিলো। আমি নৈৰ সিপাৰে এটা কটেজ বনাইছিলো, আমি বহুত সংঘাত কৰিলো, বহুত যুঁজিলো, নিজে অলপ লিখা মেলা কৰিলো যাতে ইয়াত মানুহ আহক। এতিয়া যদি চাব যে বহুত বেটাৰ হল আৰু আগামী 5 বছৰত ডিব্ৰু চৈখোৱা টুৰিষ্টৰ এটা ভাল ব্যৱসায় হব পাৰে। আৰু এইটো চবে জানে যে ৱৰ্ল্ডৰ যদি 1 নম্বৰ বিজনেছ যদি কব যাওঁ সেইটো হৈছে টুৰিজিম। মাগৰি বিলত এটা সময়ত মানুহবোৰে চৰাই মাৰে, মাৰি লৈ এটা এটা চৰাই বিক্ৰী কৰে 300 টকাত। তো তাতেও আমি অলপ কাম সোমালো, মানুহবোৰৰ লগত কথা পাতিলো যে আপোনালোকে চৰাই মাৰি কিয় পইচা কমাই আছে, চৰাইটো দেখুৱাই পইচা কমাব পাৰে। আমি এতিয়াও কৰো, আমাৰ ইয়াতো যদি টুৰিষ্ট আহে আমি কৰো কি ইয়াৰ পৰা এটা টুৰ তাতে পাৰ্মানেণ্টলি ৰাখোৱে, তাতে যাব, এখন বোট বা দুখন বোট লাগে, সেইখিনি এই লৰাখিনি এটা পইচা পাব যাতে কনজাৰ্ভেশ্যন হয়। ইক' টুৰিজিমটো ধুনীয়াকে যদি নিয়াৰিকে চলাই লৈ যাব পাৰো, কনজাৰ্ভেশ্যনৰ কাৰণে বেলেগ ধৰণৰ কোনো প্ৰজেক্ট কৰিব নালাগে, কোনো ধৰণৰ আঁচনি গ্ৰহণ কৰিব নালাগে। আৰু এটা কথা, আমি কনজাৰ্ভেশ্যন ৰিচাৰ্চ অমুক তমুক হাবি জাবি বহুত কৰি আছো, কিন্তু এণ্ড অফ দ্য ডে আমি ৰিজাল্ট ইমান ভাল এটা কৰিব পৰা নাই। আমি এটা যদি কাম কৰিব পাৰো, চৰকাৰে যদি এটা হেৰি কৰিব পাৰে যে যিমানখিনি অসমত ৰাষ্ট্ৰীয় উদ্যান অভয়াৰণ্য যিমান আছে তাৰ চাৰিওফালে যিখিনি মানুহ আছে, পেৰিফেৰীত যিখিনি গাঁও আছে, যিবোৰ মানুহ ফৰেষ্টৰ ওপৰত ডিপেণ্ডেবল, এওঁলোকক যদি আমি অল্টাৰনেটিভ লাইভলিহুড দিব পাৰো তেতিয়াহলে কোনো ধৰণৰ সংৰক্ষণৰ কাৰণে ফৰেষ্ট ডিপাৰ্টমেণ্টৰো দৰকাৰ নাই। আমি গাঁওবোৰত যদি আমি হোমষ্টে কৰিব পাৰো, ইহঁতক মটিভেট কৰাব পাৰো, ট্ৰেইনিং দিয়াব পাৰো, EDCয়ে এইবোৰ কৰি আছে, ফৰেষ্ট ডিপাৰ্টমেণ্টে এইটো কৰি আছে ধুনীয়াকে, আৰু এইটো যদি হৈ যায়, বেলেগ নেশ্যনেল পাৰ্ক আৰু ৱাইল্ড লাইফ চেঞ্চুৰীৰ কথা নকওঁ, ডিব্ৰু চৈখোৱাত যিটো পৰ্যায়ত এতিয়া কামটো চলি আছে আৰু এইটো যদি 2 বছৰ আৰু 3 বছৰ চলি যায় তেতিয়াহ'লে ডিব্ৰু চৈখোৱাৰ কাৰণে চৰকাৰে কোনো চিন্তা কৰিব নালাগে, কাৰণ ইমান ল'ৰা ছোৱালী এংগেজমেণ্ট হৈ যাব তেতিয়া আৰু ডিব্ৰু চৈখোৱা অট'মেটিকলি বাচিব। ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানে প্ৰকৃতিক সংৰক্ষণ কৰিবলৈ ৰাষ্ট্ৰীয় উদ্যানসমূহত যিসমূহ আঁচনি হাতত লৈছে সেয়া শলাগিবলগীয়া। তেওঁলোকৰ এই প্ৰচেষ্টা সফল হ'ব ৰাইজৰ সহযোগতহে। ডিব্ৰু চৈখোৱা আলেখ্যখনি শুনিলে, আলেখ্যখনিৰ তথ্য যোগান ধৰিলে ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানে। কৃতাঞ্জলি বৰ্মনৰ সহযোগত আলেখ্যখনিৰ প্ৰযোজনা কৰিলে তপন দত্তয়।